11 কার পৰহিত্তত অনুষ্ঠিত জাতীয় কংগ্ৰেছৰ অধিবেশনে ভাৰতীয়ৰ বাবে স্বৰাজ বিচাৰি প্ৰস্তাৱ গ্ৰহণ কৰিছিল অপচনসমূহ হৈছে এ দাদাভাই নৰজী বি বিপিন চন্দ্ৰপাল সি গোপাল কৃষ্ণ কোখলে ডি লালা লাজপত ৰায় শুদ্ধ উত্তৰ হৈছে অপচন এ দাদাভাই নৰজী 12 বন্দিনী ভাৰত নামৰ নাটকখনৰ ৰচক কোন অপচনসমূহ হৈছে এ গিৰিশ ঘোষ বি অম্বিকাগিৰি ৰায় চৌধুৰী সি অমৃতলাল বসু ডি অমৰেন্দ্ৰনাথ দত্ত শুদ্ধ উত্তৰ হৈছে অপচন বি অম্বিকাগিৰি ৰায় চৌধুৰী 13 বংগ বিভাজনক কেন্দ্ৰ কৰি কেতিয়া জাতীয় কংগ্ৰেছৰ মাজত বিভাজন ঘটিছিল অপচনসমূহ হৈছে এ 1904 চনত বি 1905 চনত সি 1906 চনত ডি 1907 চনত শুদ্ধ উত্তৰ হৈছে অপচন ডি 1907 চনত 14 বংগদেশৰ একত্ৰীকৰণ কেতিয়া হৈছিল অপচনসমূহ হৈছে এ 1910 খ্ৰীষ্টাব্দৰ 22 ডিচেম্বৰ বি 1911 খ্ৰীষ্টাব্দৰ 12 ডিচেম্বৰ সি 1912 খ্ৰীষ্টাব্দৰ 2 ডিচেম্বৰ ডি 1913 খ্ৰীষ্টাব্দৰ 22 ডিচেম্বৰ শুদ্ধ উত্তৰ হৈছে অপচন বি 1911 খ্ৰীষ্টাব্দৰ 12 ডিচেম্বৰ 15 বংগ বিভাজনৰ অন্তৰ্নিহিত উদ্দেশ্য কি আছিল অপচনসমূহ হৈছে এ শাসনৰ সুবিধাৰ বাবে বি ভাৰতক ব্ৰিটিছে স্বাধীনতা নিদিয়াৰ বাবে সি ঐক্যবদ্ধ বংগশক্তিক দ্বিখণ্ডিত কৰা ডি এটাও নহয় শুদ্ধ উত্তৰ হৈছে অপচন চি ঐক্যবদ্ধ বংগশক্তিক দ্বিখণ্ডিত কৰা 16 বংগ বিভাজন বিৰোধী আন্দোলনে স্বদেশী আন্দোলন নাম কিয় পাইছিল অপচনসমূহ হৈছে এ কেৱল স্বদেশৰ লোকে কৰা আন্দোলনৰ বাবে বি বিদেশী সামগ্ৰী বৰ্জন কৰাৰ লগতে সকলোৱে দেশীয়ভাৱে দ্ৰব্য প্ৰস্তুত কৰা আৰু ব্যৱহাৰ কৰাৰ বাবে চি ব্ৰিটিছে বংগ বিভাজন কৰি স্বদেশী নামটো ব্যৱহাৰ কৰিবলৈ নিৰ্দেশ দিয়াৰ বাবে ডি ওপৰৰ এটাও নহয় শুদ্ধ উত্তৰ হৈছে অপচন বি বিদেশী সামগ্ৰী বৰ্জন কৰাৰ লগতে সকলোৱে দেশীয়ভাৱে দ্ৰব্য প্ৰস্তুত কৰা আৰু ব্যৱহাৰ কৰাৰ বাবে 17 বংগভংগৰ ফলশ্ৰুতিত অসমৰ ৰাজধানী দেশৰ পৰা ঢাকালৈ স্থানান্তৰিত হৈছিল অপচনসমূহ হৈছে এ গুৱাহাটীৰ পৰা বি কলিকতাৰ পৰা চি চট্টগ্ৰামৰ পৰা ডি এটাও নহয় শুদ্ধ উত্তৰ হৈছে অপচন ডি এটাও নহয় 18 দেশ তাৰিখে দিল্লীত অনুষ্ঠিত ৰাজ অফিহেক অনুষ্ঠানত কৰা ঘোষণা মৰ্মে বংগদেশ পুনৰ একত্ৰীকৰণ হয় অপচনসমূহ হৈছে এ 1910 খ্ৰীষ্টাব্দৰ 22 ডিচেম্বৰ বি 1911 খ্ৰীষ্টাব্দৰ 12 ডিচেম্বৰ চি 1912 খ্ৰীষ্টাব্দৰ 2 ডিচেম্বৰ ডি 1913 খ্ৰীষ্টাব্দৰ 22 ডিচেম্বৰ শুদ্ধ উত্তৰ হৈছে অপচন বি 1911 খ্ৰীষ্টাব্দৰ 12 ডিচেম্বৰ 19 1911 খ্ৰীষ্টাব্দৰ 12 ডিচেম্বৰ তাৰিখে দিল্লীত অনুষ্ঠিত ৰাজ অফিহেক অনুষ্ঠানত কৰা ঘোষণা মৰ্মে অসম প্ৰদেশৰ ৰাজধানী দেশলৈ স্থানান্তৰিত হয় অপচনসমূহ হৈছে এ গুৱাহাটী বি কলিকতা চি শ্বিলং ডি এটাও নহয় শুদ্ধ উত্তৰ হৈছে অপচন চি শ্বিলং 20 চিপাহী বিদ্ৰোহৰ সংঘটিত হয় অপচনসমূহ হৈছে এ 1657 খ্ৰীষ্টাব্দত বি 1757 খ্ৰীষ্টাব্দত চি 1857 খ্ৰীষ্টাব্দত ডি 1858 খ্ৰীষ্টাব্দত শুদ্ধ উত্তৰ হৈছে অপচন চি 1857 খ্ৰীষ্টাব্দত 21 দেশক ভাৰতীয় ৰাজনৈতিক ইতিহাসৰ দ্বিতীয়টো উল্লেখনীয় ঘটনা বুলি ক'ব লাগিব অপচনসমূহ হৈছে এ চিপাহী বিদ্ৰোহ বি জালিয়ানৱালা বাগৰ হত্যাকাণ্ড চি কংগ্ৰেছ মুছলিম লীগৰ সংঘাত ডি বংগ বিভাজন শুদ্ধ উত্তৰ হৈছে অপচন ডি বংগ বিভাজন 22 মোগল সম্ৰাট শ্বাহ আলম আৰু ৰবাৰ্ট ক্লাইভৰ মাজত সম্পন্ন হোৱা কি সন্ধিৰ যোগেদি ইষ্ট ইণ্ডিয়া কোম্পানীয়ে বংগৰ লগতে বিহাৰ আৰু উৰিষ্যাৰ ওপৰতো ৰাজনৈতিক কৰ্তৃত্ব লাভ কৰে অপচনসমূহ হৈছে এ ইয়াণ্ডাবু সন্ধিৰ বি ফাৰ্চাই সন্ধিৰ চি এলাহাবাদ সন্ধিৰ ডি এটাও নহয় শুদ্ধ উত্তৰ অপচন চি এলাহাবাদ সন্ধিৰ 23 ডেশ ইংলেণ্ডৰ চৰকাৰে নিয়ন্ত্ৰণকাৰী আইন বা ৰেগুলেটিং এক্ট প্ৰৱৰ্তন কৰে অপচনসমূহ হৈছে 1771 খ্ৰীষ্টাব্দত বি 1772 খ্ৰীষ্টাব্দত চি 1773 খ্ৰীষ্টাব্দত ডি 1774 খ্ৰীষ্টাব্দত শুদ্ধ উত্তৰ হৈছে অপচন চি 1773 খ্ৰীষ্টাব্দত 24 ভাৰতবৰ্ষত ব্ৰিটিছ সাম্ৰাজ্যবাদৰ উপনিৱেশ স্থাপন হোৱাৰ পিছত ডেশ ইষ্ট ইণ্ডিয়া কোম্পানীৰ তিনিটা ঘাই শাসন কেন্দ্ৰত পৰিণত হৈছিল অপচনসমূহ হৈছে এ কলিকতা বোম্বাই আৰু দিল্লী বি কলিকতা বোম্বাই আৰু মাদ্ৰাছ চি কলিকতা বোম্বাই আৰু উৰিষ্যা ডি এটাও নহয় শুদ্ধ উত্তৰ হৈছে অপচন বি কলিকতা বোম্বাই আৰু মাদ্ৰাছ 25 ডেশ তাৰিখে অসম নামৰ প্ৰদেশখন গঠন কৰা হয় অপচনসমূহ হৈছে এ 1876 খ্ৰীষ্টাব্দৰ 7 ফেব্ৰুৱাৰী বি 1884 খ্ৰীষ্টাব্দৰ 17 ফেব্ৰুৱাৰী চি 1885 খ্ৰীষ্টাব্দৰ 7 ফেব্ৰুৱাৰী ডি 1887 খ্ৰীষ্টাব্দৰ 7 ফেব্ৰুৱাৰী শুদ্ধ উত্তৰ হৈছে অপচন এ 1877 খ্ৰীষ্টাব্দৰ 7 ফেব্ৰুৱাৰী
26 ভাইসরয় দেশে বঙ্গ প্রশাসনের দক্ষতার অজুহাত দেখুয়াই ইংল্যান্ডের সরকারের ওসরত বঙ্গ প্রদেশ বিভাজনের প্রস্তাব দিছিল। অপশন সমূহ হয়েছে এ লর্ড নর্থব্রুকে, বি লর্ড মিন্টোয়ে, সি লর্ড কার্জনে, ডি লর্ড মাউন্টব্যাটেনে। শুদ্ধ উত্তর হয়েছে অপশন এ লর্ড নর্থব্রুকে। 27 ইয়ান্ডাবু সন্ধি স্বাক্ষরিত হয়েছিল। অপশন সমূহ হয়েছে এ 1824 খ্রিস্টাব্দর 26 ফেব্রুয়ারিত, বি 1826 খ্রিস্টাব্দর 24 ফেব্রুয়ারিত, সি 1826 খ্রিস্টাব্দর 26 ফেব্রুয়ারিত, ডি এটাও নহয়। শুদ্ধ উত্তর হয়েছে অপশন বি 1826 খ্রিস্টাব্দর 24 ফেব্রুয়ারিত। 28 দেশত লর্ড কার্জনে বঙ্গভঙ্গর প্রস্তাবটি অনুমোদনের কারণে লন্ডন স্থিত ভারত সচিবলৈ প্রেরণ করে। অপশন সমূহ হয়েছে এ 1904 খ্রিস্টাব্দর 12 ফেব্রুয়ারি, বি 1904 খ্রিস্টাব্দর 22 ফেব্রুয়ারি, সি 1905 খ্রিস্টাব্দর 12 ফেব্রুয়ারি, ডি 1905 খ্রিস্টাব্দর 2 ফেব্রুয়ারি। শুদ্ধ উত্তরটো হয়েছে অপশন ডি 1905 খ্রিস্টাব্দর 2 ফেব্রুয়ারি। 29 ঢাকাক রাজধানী হিসাবে লৈ প্রস্তাবিত পূর্ববঙ্গ আর অসম নামৰ প্রদেশখনৰ জনসংখ্যা আছিল দেশ। অপশন সমূহ হয়েছে এ 3 কোটি 10 লাখ, বি 4 কোটি 10 লাখ, সি 5 কোটি 40 লাখ, ডি 5 কোটি 10 লাখ। শুদ্ধ উত্তর হয়েছে অপশন এ 3 কোটি 10 লাখ। 30 কলিকতাক রাজধানী হিসাবে লৈ পশ্চিমবঙ্গ, বিহার, উড়িষ্যা আর ছোটনাগপুর সহ বঙ্গ প্রদেশখনের জনসংখ্যা আছিল। অপশন সমূহ হয়েছে এ 5 কোটি 40 লাখ, বি 5 কোটি 50 লাখ, সি 5 কোটি 60 লাখ, ডি 6 কোটি 30 লাখ। শুদ্ধ উত্তর হয়েছে অপশন এ 5 কোটি 40 লাখ। ভিডিওটি এইখানে আসিল। চাই ভাল পালে লাইক, শেয়ার আর কমেন্টর চ্যানেলটি সাবস্ক্রাইব করবলে নপাহরিবা। ধন্যবাদ।